কৰে তেনেহ'লে তো গাইজ ফাইনেলি আজি মোৰ ফাৰ্ষ্ট টাইম আজি মই অফ ৰোড কৰিবৰ কাৰণে যাই আছোঁ আৰু এইফালে হেৰি আছে তো হেল্ল' এভৰিৱান দিছ ইজ জিকেবি ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ গাইজ চবে ভালে আছে প্ৰেক্টিছটো হ'ব একদিনে আৰু অহাকালিৰ পৰা মানে তাতে মানে বাগানৰ কাম চলিব তো আপোনালোকে চবখিনি কথা গম পাব খালি মোৰ ভিডিঅ'টো চাই থাকক আমাৰ ভাইটি কেইজনমান আছে গেম খেলাই আছে আৰু এইফালেও আছে গেম পূৰা গেমৰ পাগল মানে ইহঁতে আৰু এতিয়া এজন তো যিকি নহওক আমাৰ কামটো ষ্টাৰ্ট কৰোঁ তো গাইজ আমি ফাইনেলি যাই আছোঁ আৰু আমাৰ লগত দুখন বাইক হ'ব এটা পালচাৰ 125 আৰু Xpulse200 তো একো কেছ নাই দিছ ইজ আৱাৰ ফাৰ্ষ্ট টাইম হৈ যাব আমাৰ অফ ৰোড প্ৰেক্টিছ কৰিব যোৱা আৰু আমাৰ ট্ৰেকছটো ডেঞ্জাৰ আমি যোনটো মানে ট্ৰেক বনাইছোঁ বহুত ডাঙৰ ট্ৰেক আৰু পূৰা অফ ৰোড আৰু মোৰ পিছফালে হৃদয় বহি আছে আৰু মোৰ লগত চবখিনি গাৰ্ডগিলা আছে অকল ৰাইডিং জেকেট নাই গাৰ্ডগিলা চব আছে চবগিলা বস্তু পিন্ধি ল'ম অলপ পিছত আৰু এতিয়া মই GoPro ল'বৰ কাৰণে যাই আছোঁ দীপংকৰ দাহঁতৰ ঘৰত এইটো হৈছে দীপংকৰ দাৰ ঘৰ আৰু দীপংকৰ দাক এতিয়া মাতিব লাগিব ফোন কৰি কেনে তো গাইজ আমি ফাইনেলি আহি পালোঁ আমাৰ মেইন ডেষ্টিনেশ্যন আৰু ইয়াতে হ'ব আমাৰ অফ ৰোড এতিয়া আমি অফ ৰোড প্ৰেক্টিছ কৰিম আৰু এইগিলা কাম জাৰে তাৰে কাৰণে নহয় আৰু এইফালে আছে হৃদয় আৰু হৃদয় মানে মোৰ ইদিনা এইটো অলপ উৎসাহ আছে পাহাৰ নিচিনা এইটো উজাই যোৱাত এইটো উঠি যাম দৰে পাহাৰ নিচিনা এইটো উঠি যোৱাৰ হৃদয়ে শ্বট ল'ব তো গাইজ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে এটা কথা কৈছোঁ যদি আপুনি অফৰোড কৰি ভাল পায় তেনেহ'লে এতিয়া ভিডিঅ'টো তোৰ বাবে আৰু আপুনি যদি অফৰোড কৰি ভাল নাপায় আৰু অফৰোডৰ ওপৰত যদি একো নলেজ নাই তেনেহ'লে এতিয়া ভিডিঅ'টো চাব নালাগে যদি আপোনালোকে যদি ভাল পায় অফৰোড কৰি কিনে তেনেহ'লে চাই থাকক আৰু বহুত কিবাকিনি হ'ব আৰু এৰিয়াটো মানে বহুত ডাঙৰ হ'ব দিয়ক ছেফটি ফাৰ্ষ্ট এই ছেফ গাৰ্ডগিলা আগত পিন্ধি ল'ব লাগিব ৰাইড কৰাৰ আগতে এইগিলা বস্তু মেইন এইগিলা নহ'লে নহ'বই তো গাইজ অফৰোড কৰাৰ আগতে এই ফুট ড্ৰেছটো খুলি লওঁ এইটো মানে যাতে আমি গ্ৰিপগিলা পাওঁ ভৰিত যাতে গ্ৰিপগিলা থাকে ভৰিত সেইটো কাৰণে এই ফুট ড্ৰেছটো খুলি লওঁ আৰু বট চাইড এইফালেও এটা আছে চিম্পুল নৰ্মেলকৈ থাকে এতিয়া লগা থাকে চিম্পুল খুলিবৰ কাৰণে একো নাই তো গাইজ ফাৰ্ষ্টতে মই এনেই নৰ্মেলকৈ ৰাউণ্ড এটা মাৰি আহোঁ ৰাস্তাবিলাক ভালকৈ একবাৰ বুজি লওঁ আৰু কিনা এটা ফাইন হ'ব সেইটো বাইকটো চেট কৰি দি ট্ৰাই ল'লোঁ গাইজ
তো গাইজ আমি এনেই নৰ্মেলকৈ কৰি আছোঁ প্ৰেক্টিছ আৰু একদম হাৰ্ড লোৱা নাই আমি এনেই নৰ্মেলকৈ কৰি আছোঁ তো আপোনালোকেও যদি প্ৰেক্টিছ কৰে সেনে নৰ্মেলকৈ কৰিব আৰু বেছিকৈ টাফকৈ যদি লয় তেনেহ'লে বহুত ৰিস্ক আছে আৰু বাইকৰো মানে বস্তুগিলা ভাঙিব চান্স থাকে আৰু হেণ্ডগাৰ্ডগিলা নৰ্মেলকৈ কৰিলে একো নহয় নৰ্মেলকৈ হাৰ্টত আহি যাব লাহে লাহেকৈ তেতিয়াহে মানে ট্ৰেকত চলাব পাৰিবা আমি এনেই নৰ্মেলকৈ কৰি আছোঁ তো চাই থাকক গাইজ আৰু বহুত ইণ্টাৰেষ্টিং হ'ব চাই থাকক কি বন্ধ হইতে কি বন্ধ হইতে why man why yeah oh yeah क्या इधर वाले क्या ऑफ रोड कर दे रहे तू ओए आगत की बात तो काटी हुई कैसा रहा आपका एक्सपीरियंस पर बहुत डर रहा है कान में डर दे रहे भाई क्या करेगा তো আপোনালোকক এটা ৰিকুৱেষ্ট থাকিল আপোনালোকে যদি প্ৰেক্টিছ কৰে ইমান টাফ কৰি প্ৰেক্টিছ নকৰিবা এনেই নৰ্মেলকৈ কৰিবা যদি টাফকৈ লৈ না যদি প্ৰেক্টিছ কৰে তেনেহ'লে বহুত বেয়া হোৱা চান্স থাকে বাইকৰো মানে নষ্ট হোৱা চান্স থাকে তাৰ ওপৰত মানে মানুহৰো অলপ মানে চান্স থাকে আৰু হাত ভৰি ভাঙা তো সেইটো কাৰণে অলপ নৰ্মেল কৰি প্ৰেক্টিছ কৰিবা আৰু সেইটোৱে আৰু মোৰ ৰিকুৱেষ্ট তো গাইজ ইফালে হৃদয়ে অলপ অফৰোড কৰি আছে আৰু অলপমান এক্সপিৰিয়েঞ্চ লৈ আছে হৃদয়ে আৰু এইফালে জেন আছে আৰু এইফালে ফাই আছে আৰু এইফালে আমাৰ দিগম্বৰ দা আছে তো আমি এইবাৰ অলপ চাই আছোঁ হৃদয়ে অফৰোড কৰা তো আপোনালোকেও চাই থাকক আৰু মজাটো লৈ থাকক তো গাইজ এই আছিল আমাৰ আজিৰ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিবা কমেণ্ট কৰিবা আৰু যদি নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবা আৰু মোৰ যদি ইনষ্টাগ্ৰামত এতিয়ালৈকে ফ'ল' কৰা নাই তেনেহ'লে প্লিজ ফ'ল' কৰিবা স্ক্ৰীণত নাম আহি আছে আৰু গাইজ এটা কথা যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছা তেনেহ'লে ভাইৰৰ চেনেল আছে দুইজনে মিলি মানে এটা চেনেল বনাইছে তো তাৰ চেনেলটোকো ছাবস্ক্ৰাইব কৰি দিবা আৰু মানে সাবস্ক্রাইব করে দিব গাইস ছাবস্ক্ৰাইব কৰি দিবা চেনেলৰ নামটো একবাৰ কৈ দি ডিস্ট্ৰয়াৰ 25 লিংকত দিয়া আছে ডিছক্ৰিপশ্যনত আছে লিংক যাই কিনে একবাৰ চেক কৰি চাবা আৰু ছাবস্ক্ৰাইব কৰি দিবা আৰু চবৰ ইনষ্টাগ্ৰামৰ মানে লিংক ডিছক্ৰিপশ্যনত থাকিব আপোনালোকে যাই কিনে ফ'ল' কৰি দিব আৰু তাতে চব মানে আপডেটগিলা পাই থাকিবা আৰু মোৰো আপডেট পাবা আৰু ভাইগিলানৰো আপডেট পাই থাকিবা তো তেনেহ'লে বাই বাই গাইজ বাই বাই